সন্মানীয় শিক্ষাগুৰুসকলক জনাই আছোঁ এটা খুব গুৰুত্বপূৰ্ণ খবৰ যে প্ৰাথমিক বিদ্যালয়ৰ শিক্ষাগুৰুসকলে এটা উচ্চ ন্যায়ালয়ত আবেদন কৰিছিলে যে তেওঁলোকক যিটো আঠ হাজাৰ সাতশ টকা গ্ৰেড পে' দিছিলে গ্ৰেজুৱেট স্কেল এবাৰ দিয়া হৈছিল তাৰপিছত এইটো আকৌ বন্ধ কৰি দিছিলে তো সেইটো পোৱাৰ কাৰণে তেওঁলোকে উচ্চ ন্যায়ালয়ত এটা আবেদন জনাইছিলে তো সেই সম্পৰ্কে উচ্চ উচ্চ ন্যায়ালয়ে কি সিদ্ধান্তছে সেই সম্পৰ্কে আপোনালোকক সবিশেষ জনাম তো আপোনালোকে একদম শেষলৈকে ভিডিঅ'টো চাব ত' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ত' এইটো চাব পাৰিছে প্ৰাথমিক বিদ্যালয়ৰ স্নাতক শিক্ষকৰ গ্ৰেড পে' ৰা চৰকাৰৰ সিদ্ধান্ত বাহাল শিক্ষকৰ আবেদন খাৰিজ উচ্চ ন্যায়ালয়ৰ এইটো বাতৰিখন প্ৰকাশ পাইছে দৈনিক অসমৰ বাতৰি তেইছ জুলাই তাৰিখে ৰাজ্যৰ প্ৰাদেশীকৃত প্ৰাথমিক বিদ্যালয়সমূহত কৰ্মৰত স্নাতক শিক্ষকসকলে গ্ৰেড পে' বৃদ্ধিৰ আৰ্জিৰে চলোৱা প্ৰায় ছবছৰীয়া আইনী যুঁজখনৰ অৱশেষত বিফলতাৰে অন্ত পৰিল ৰাজ্যিক কৰ্মচাৰীৰ দৰমহা আয়ু আসুৱা সমিতিৰ পৰামৰ্শৰ পাছত হ্ৰাস কৰা গ্ৰেড পে' পুনৰ বৃদ্ধিৰ বাবে বিভিন্ন জিলাৰ টেট উত্তীৰ্ণ স্নাতক প্ৰাথমিক শিক্ষক আৰু শিক্ষক সংগঠনে তৰা এলানি গোচৰৰ ৰায়দান কৰি আজি গুৱাহাটী উচ্চ ন্যায়ালয়ে স্নাতক শিক্ষকসকলৰ আবেদন খাৰিজ কৰে ৰাজ্য চৰকাৰৰ নিৰ্দেশনা বাহাল ৰাখি উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ বিজয় বিষ্ণই আৰু ন্যায়াধীশ কাৰ্ডেক এটেৰ বিচাৰপীঠে এই ৰায়দান কৰে উল্লেখ যে ৰাজ্যিক কৰ্মচাৰীৰ সপ্তম দৰমহা আয়োগৰ পৰামৰ্শৱলী কাৰ্যকৰী কৰি ৰাজ্য চৰকাৰে দুহেজাৰ ষোল্ল চনৰ এক এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ ৰাজ্যৰ নিম্ন প্ৰাথমিক জুনিয়ৰ বেচিক প্ৰাক প্ৰাথমিক বিদ্যালয়ৰ স্নাতক শিক্ষকসকলৰ গ্ৰেড পে' পে'মেণ্টটোত আঠ হাজাৰ সাতশ টকা কৰিছিল কিন্তু পৰৱৰ্তী সময়ত গঠন কৰা দৰমহা আশুৱা সমিতিৰ প্ৰতিবেদনৰ পৰামৰ্শ মতে ৰাজ্য চৰকাৰে দুহেজাৰ ওঠৰ চনৰ চাৰি আগষ্টত এক নিৰ্দেশনা যোগে প্ৰাথমিক বিদ্যালয় স্নাতক শিক্ষকসকলৰ পূৰ্বৰ পে'মেণ্ট একেৰাশি গ্ৰেড পে' আঠ হাজাৰ সাতশ টকাৰ পৰা সাত হাজাৰ চাৰিশ টকালৈ হ্ৰাস কৰে প্ৰশিক্ষিত স্নাতক শিক্ষকসকলৰ গ্ৰেড পে' সাত হাজাৰ চাৰিশ টকালৈ হ্ৰাস কৰাৰ সমান্তৰালকৈ অপ্ৰশিক্ষিত স্নাতক শিক্ষকসকলৰ গ্ৰেড পে' ছয় হাজাৰ আঠশ টকালৈ হ্ৰাস কৰা হয় স্নাতক শিক্ষকসকলৰ শ্ৰেণী বিভাজন কৰা আৰু গ্ৰেড পে' হ্ৰাস কৰাৰ সিদ্ধান্তক একপক্ষীয় আৰু বৈষম্যমূলক বুলি অভিহিত কৰি বহুকেইখন শিক্ষা জিলাৰ স্নাতক প্ৰাথমিক শিক্ষক আৰু উচ্চ ন্যায়ালয়ৰ কাষ চাপে অসন্তুষ্টিক্ষকসকলৰ অধিবক্তাৰ যুক্তি খণ্ডন কৰি চৰকাৰী পক্ষই দৰমহা আশোৱা সমিতিৰ প্ৰতিবেদনৰ চৰকাৰৰ সিদ্ধান্তৰ যুক্তিযুক্ততাৰ তথ্য আদালতত দাখিল কৰে দীৰ্ঘদিন বিলম্ব হৈ থকাৰ পাছত শেহতীয়াকৈ বিগত কেইটামাহ কেইমাহমান ধ শিক্ষকানিৰ দ্ৰুত শুনানি গ্ৰহণ কৰি উচ্চ ন্যায়ালয়ৰ খণ্ড বিচাৰপীঠে সমিতিয়ে স্নাতক শিক্ষকৰ পৰামৰ্শক যুক্তিসংগত আখ্যা দিয়ে আৰু শিক্ষকসকলৰ যুক্তিৰ গ্ৰহণযোগ্যতা নাই বুলি মন্তব্য কৰি তেওঁলোকৰ আবেদনলানি খাৰিজ কৰে ত এইটো গম পাইছে যে প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকসকলে যি বহুদিন ধৰি তেওঁলোকে আশা পালে আছিলে যে তেওঁলোকৰ গ্ৰেড পে'টো হয়তো পুনৰাই ঘূৰাই দিব আঠ হাজাৰ সাতশ তিনি কিন্তু মহামান্য আদালতে এইটো নাকচ কৰিছে তো এইটো আছিলে এটা গুৰুত্বপূৰ্ণ খবৰ যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব এনেকুৱা ইনফৰমেশ্যনবোৰ পাই থাকিবলৈ আৰু এটা কথা জনাই থওঁ যিসকলৰ ধৰক এনেকুৱা ভিডিঅ' চাই যদি বেয়া লাগে তেতিয়াহ'লে আপোনালোকে মোৰ ভিডিঅ' নাচাব আৰু বেয়া কমেণ্ট নকৰিব কাৰণ আমি যি পাওঁ আপোনালোকক সেইটো জনাওঁ যাতে আপোনালোকৰ উপকাৰ হয় ইয়াত আমাৰ কোনো নিজস্ব কোনো উদ্দেশ্য নাথাকে তো এইখিনিয়ে আছিলে গুৰুত্বপূৰ্ণ কথা থেংক ইউ